नमस्कार डियर मोर सिक्ल हाउस पेल्टलालो आपनालोकक स्वागतम जानालो एया होइसे स्लेप कटनर जोरा ए कपुर जोर एखन होइसे साडर एखन एकिता होइसे साइड पारी आरो एखन होइसे मेखेला आरो कपुर जोर जदि आपनालके ভাল লাগে 1100 টকাত লব পাৰিবো আৰু ফ্রি শিপিং হ'ব এজোৰ হৈছে মেৰুন কালৰত স্লেপ কটনৰ এটা জোৰা এখিনি হৈছে সাইড পাৰি একিটা আৰু এখন সাদৰ হয় ইয়াৰ লগত মেখেলা আছে এখন হৈছে মেখেলা এই কাপোৰজোৰ আপোনালোকে 1100 টকাত ল'ব পাৰিব ইয়াৰ শিপিং ফ্ৰী হ'ব এখন হৈছে মেখেলা মেখেলাখনটো ধুনীয়াকৈ কাম কৰা আছে অন্য এটা জোৰা লৈ আহিছোঁ ৰানী পিংক এজো হৈছে ৰানী পিংকত স্লেপ কটনৰ জোৰা এই ছটা হৈছে চাদৰখনৰ ছাইড পাৰি এখন হৈছে মেখেলা লগতে ব্লাউজ পিচ পাব প্ৰতিযোৰ কাপোৰত ব্লাউজ পিচ আছে যদি ভাল পায় এজো কাপোৰ আপোনালোকে 1100 টকাত ল'ব পাৰিব এজো ব্লু কালাৰৰ 1100 টকাই ইয়াৰ মূল্য এইকেইটা হৈছে ছাইড পাৰি আগৰ এইকেইটা আৰু এইখন হৈছে চাদৰখন গোটেই চাদৰখনতে আপোনাৰ ফুল আছে এই গোটেই এখন হৈছে চাদৰ ছাইড পাৰি হৈছে এইকেইটা ইয়াৰ এখন মেখেলা কালাৰটো খুব ভাল লগা এটা কালাৰ যদি আপোনালোকৰ ভাল লাগে এই কাপোৰযোৰ ল'ব পাৰিব আজিলৈ ইমানতে।